সমস্যাৰ ধৰক সমাধানৰ কাৰণে যি হ'ল প্ৰতিনিধিসকলে আপোনালোকৰ কেনেকুৱা ধৰণৰ কি ক'ব প্ৰতিনিধিৰ প্ৰতিনিধি বৰ্গলৈ আমাৰ এটাই অনুৰোধ থাকিল যে খাটি চনাত জলন্ত সমস্যা হিচাপে আমাৰ মূল ৰাস্তাৰ সমস্যাটো আছে ইয়াত খোৱাপানীৰ সমস্যা আছে জল জীৱন আঁচনিৰ নামত এটা ফটুকাৰ ফেন সেই কথাটো আপোনালোকে জল জল পথ পটকৈ ইয়াত দেখিবলৈ পাইছে আৰু দ্বিতীয় কথা হৈছে কি যে ইয়াত মানুহৰ যিবিলাক সা সুবিধা আছে সা সুবিধাবিলাক মানুহবিলাক আজিৰ তাৰিখলৈ কিন্তু বঞ্চিত হৈ আছে সেইটো কথা মই নকলোৱে স্পষ্টভাৱে তেওঁলোকে ক'ব আৰু দুই নম্বৰ কথা হৈ গৈছে কি ইয়াত মানুহৰ যিবিলাক মৌলিক সমস্যা আছে সেই মৌলিক সমস্যাবিলাক কিন্তু কোনোদিনেই কোনো এটা সাংসদে আজি ইয়াত আহি তেওঁলোকে সমাধান কৰিবলৈ কিন্তু প্ৰয়াস নকৰিলে সেইটো আমাৰ জল জল পটপটকৈ তেওঁলোকে ক'ব কথাখিনি আজি আমি আজি আমি দুখিত আজি আমি ক্ষোভিত সেইটো কাৰণে কৈছোঁ যে বাগিচা শ্ৰমিকবিলাকক অকল ভোটাৰৰ কাৰণেহে তেওঁলোকে ব্যৱহাৰ কৰি ৰাখিছে মাত্ৰ ভোটাৰ ভোট লাগে ভোটৰ কাৰণে তেওঁলোকক ভোট ব্যৱহাৰ কৰি ভোট বেংক হিচাপে তেওঁলোকে চিন্তিত হৈ আজিৰ তাৰিখলৈকে কিন্তু এইটো কথা কৈছোঁ পানীৰ ইয়াত পানীৰ সমস্যা আছে পানী মানে পানী খাবলগীয়া পানী নাই ইয়াত পুখুৰী পানী খায় মানুহে সেইখিনি সমস্যা আছে আৰু ইয়াত মানুহৰ দৰমহাৰ সমস্যা আছে মানুহৰ ইয়াত খোৱা পানীৰ সমস্যা বিভিন্ন ধৰণৰ সমস্যাৰে তেওঁলোকে ভাড়াক্ৰান্ত এইবিলাক সমস্যা যদি তেওঁলোকে সমাধান কৰে আমি নিশ্চয় আগন্তুক যি লোকসভা নিৰ্বাচন তেওঁলোক প্ৰাৰ্থী চাই ভোট দিম বুলি আমি কি হ'ব বা যিহেতু বিজেপিৰ পৰা তপন গগৈক প্ৰাৰ্থিত্ব দিছে আৰু কংগ্ৰেছৰ পৰা গৌৰৱ গগৈক দিছে কি হ'ব বুলি আশা কৰে বা আপোনালোকে কি বিচাৰে এইবাৰ কোন আহিছে কোন কৈছে আমাৰ মতলব নাই এইটো আমাৰ আমি নাচাওঁ প্ৰথম আমি চাম যে আমাক সমস্যাবিলাক আমাৰ যিবিলাক মৌলিক সমস্যা আছে সমাধান এই মৌলিক সমস্যাবিলাক সমাধান কোনে কৰি দিব আমাক আশ্বাস প্ৰকাশ কৰক আমাক তেওঁলোকে লিখিত প্ৰতিশ্ৰুতি দিয়ক যে আমি উই উইডিন শ্বৰ্ট টাইমৰ ভিতৰত আমি এই সমস্যাবিলাক আপোনালোকক সমাধান কৰিম তেতিয়াই আমি তেওঁলোকক ভোট দিম বুলি ভাবিছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ বিশেষ অনুষ্ঠান চাইকেল নহয় টিলিঙালৈ সকলোকে স্বাগতম জনাইছোঁ আৰু আজি মই উপস্থিত আছোঁ শিৱসাগৰৰ ঐতিহাসিক দিচাংমুখ অঞ্চলত আৰু এই দিচাংমুখ অঞ্চলৰ ৰাইজে যোৱা পাঁচটা বৰ্ষত কি পালে কি নাপালে কি কি সমস্যাত জৰ্জৰিত সেই মনৰ বতৰা ৰাইজৰ পৰা ল'ম ইয়াৰ উপৰিও অহা ঊনৈছ এপ্ৰিলত যি প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া হ'ব সেই ভোটগ্ৰহণ প্ৰক্ৰিয়াৰ বাবে কি ধৰণে ৰাইজ সাজু হৈছে আৰু অহা পাঁচটা বৰ্ষৰ বাবে কেনেধৰণৰ সাংসদ নিৰ্বাচিত হোৱাটো বিচাৰে দিচাংমুখৰ ৰাইজে সেয়াও জানিবলৈ চেষ্টা কৰিম আপোনালোকৰ দিচাংমুখ অঞ্চলত যোৱা পাঁচ বছৰত কি পালে কি নাপালে অনাগত পাঁচ বছৰত কেনে হোৱাটো বিচাৰে যোৱা পাঁচ বছৰত আমি যি বিচাৰিছিলো মানে মূল সমস্যা দৃশ্য অংশৰ গৰাখহনীয়া এই গৰাখহনীয়া সমস্যাটো যোৱা পাঁচ বছৰত আমি একোৱেই নাপালোঁ সমাধানৰ ক্ষেত্ৰত একোৱেই নাপালোঁ গতিকে আগন্তুক সময়ত আমি যিজনে সাংসদ হ'ব তেখেতে যাতে আমাৰ এই অঞ্চলটোৰ গৰাখহনীয়া সন্দৰ্ভত সংসদত উত্থাপন কৰি আমাক সমস্যাটো সমাধান কৰি দিয়া এজন সাংসদ আমাক লাগে এই অঞ্চলটোত কেনেধৰণৰ সমস্যা জৰ্জৰিত হৈ আছে যোৱা পাঁচ বছৰত কি পালে কি নাপালে অনাগত সমস্যাত কেনেকুৱা ধাৰা চাওক আমাক এজন যিজনে ব্যক্তি লাগে যিজন এম পি লাগে অসমৰ হৈ গাঁৱে ভৌৱে নগৰে চহৰে যি দুখ দুৰ্গতি আছে সেই দুখ দুৰ্গতি নি সৌ লোকসভাত মাত মাতিব পৰা এজন আমাক এম পি লাগে যিজন নেকি অসমৰ হকে এটা ধ্ৰতৰ হব হয় মই বৰ্তমান উপস্থিত হ'লোহি দিচাংমুখৰ গুপ্তা হোটেলত এখন সকলোৰে চিনাকি হোটেল আৰু এই হোটেলখনতো বিভিন্নজনৰ লোক এই এই হোটেলখনলৈ আহে ভিৰ কৰেহি আৰু সেই গুপ্তা হোটেলত দুই এগৰাকী গ্ৰাহক আছে হয়তো কিবা খাদ্য খাবলৈ আহিছে মই ইয়াৰ মাজতে এগৰাকী ৰৈ আছে দাদা আপোনাৰ ঘৰ মোৰ ঘৰ দিচাংমুখত দিচাংমুখ হয় জিৰ' পাইছে যিজন আপোনাৰ বিজেপিৰ সাংসদ যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তেওঁটো আপোনাৰ সকলোৱে দেখি জানি আছে তেওঁ এটা জিৰো সেয়ে আমি আগন্ত কি সমস্যা সমস্যা দিছামুখত বহুত সমস্যা আছে প্ৰথম সমস্যা আমাৰ গৰাখনীয়া যিটো আমি ব্ৰহ্মপুত্ৰৰ কিনাৰত থকা আমি বাসিন্দা সেই সমস্যাটো সমাধান কৰিব বুলি আমি আশা কৰিছিলোঁ তেওঁৰ পৰা আমি একোৱেই নাপালোঁ এয়া হৈছে ৰাইজৰ সৰ্বসাধাৰণ নাগৰিকৰ ভাষ্য ইয়াত যিহেতু বহু সমস্যা আছে এই সমস্যাসমূহ সমাধানৰ বাবে তেওঁলোকে নেতা নিৰ্বাচন কৰিব অহা ঊনৈছ এপ্ৰিলত সেয়া সময় ক'ব আচলতে সমস্যা কোন জয়ী হ'ব কিন্তু তেওঁলোকে এটাই দাবী এটাই আহ্বান যাতে ইয়াৰ মূল যি সমস্যা গৰাখহনীয়া সেয়া যাতে ৰোধ হয় যোৱা পাঁচটা বছৰত বিচাংমুখ অঞ্চলত কি কি পালে কি কি নাপালে কি কিংমুখৰ সমস্যাটো এশ এপৰি ইয়াতে আপোনাৰ শিক্ষা স্বাস্থ্য আৰু অন্যান্য বাট পথৰ আমাৰ যি সমস্যা আছে সেইখিনি আমি দুৰ্ভোগ ভুগি আহিছোঁ আৰু ইয়াৰ প্ৰধান সমস্যাটো হ'ল আমাৰ গড় আকহণীয়া যিহেতু আমি নদীত দাঁতি কাষৰীয়া এই মাথাটোৰ ওপৰতে আমি নিৰ্ভৰ কৰি পেলাই আমাৰ বাৰিকা কালখিনিক আমি অতিবাহিত কৰোঁ আৰু অতি মানে দুখ লগা আৰু এই কহনীয়া স্থায়ী প্ৰতিৰোধৰ কাৰণে আমি বিগত পাঁচ বছৰ তাৰ পূৰ্বৰ পৰাই আমি অসম চৰকাৰক আমি দৃষ্টিগোচৰ কৰিছোঁ বিভিন্ন সময়ত আবেদন নিবেদন কৰিছোঁ স্থায়ী সমাধানৰ কোনো ব্যৱস্থা নল'লে এতিয়া অদ্য়পৰিমিত এটা আঁচনি তেওঁলোকে শুভাৰম্ভ কৰিবলৈ আগবাঢ়িছে আমি ভাবি আছিলো এইখিনি এক কিলোমিটাৰ আমাৰ চাৰি কিলোমিটাৰ মানে হ'ব দূৰত্বটো এক কিলোমিটাৰ এইটো আপোনাৰ অন্ততঃ স্থায়ী প্ৰতিৰোধৰ কাম কৰা হ'লে আমাৰ অন্ততঃ অলপ সকাহ পালোহেঁতেন কি ক'ব নিৰ্বাচন আহি আছে নিৰ্বাচন আহি আছে একচুৱেলি আমিও চিন্তা কৰি আছো এইবাৰ আমি কাক ভোট দিয়া হ'ব এইটো বিবেক বোধ হ'ব আৰু এই বিবেকবোটত যথেষ্ট আজিৰ যুগত সকলো শিক্ষিত মানুহ সকলো জনা বুজা মানুহ আমি ভাবোঁ বিগত পাঁচ বছৰত আমাৰ যি সাংসদ আছিল যিজন আমাৰ যোৰহাট বগবস্থাৰ সাংসদ আছিল তেখেতে আমাৰ এই দিচাংভ অঞ্চলত মানে কোনো ধৰণৰ আংসদ পুঁজি ইয়াত দিয়া আমি দেখা নগ'ল এইবিলাকেই আছিলে যি শিৱসাগৰৰ ঐতিহাসিক দিচাংখৰ মাজৰ বাৰী লেগিৰিবাৰী অফলাবাসীৰ ৰাইজৰ মনৰ কথা এই দিচামুখ অঞ্চলৰ ৰাইজ সাজু হৈছে অহা ঊনৈছ এপ্ৰিলৰ বাবে নমস্কাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ চাইকেল নহয় টিলিঙা এই বিশেষ অনুষ্ঠানটিলৈ আপোনালোকক মই হৰেণ ভূমিজে স্বাগতম জনাইছোঁ আজি আমি আহি উপস্থিত হৈছোঁ শোণিতপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত পূৰ্বৰ ঢেকীয়াজুলি বিধানসভা সমষ্টি আৰু এতিয়াৰ বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত বৰডুবি অঞ্চলত এই বৰডুবি অঞ্চলত এশ এবৰি সমস্যা আছে আহকচোন আজি আমি বৰডুবি অঞ্চলৰ ৰাইজৰ মনৰ কথা বুজ লওঁ যিহেতু সমাগত লোকসভা নিৰ্বাচন আৰু প্ৰতিটো নিৰ্বাচনতে এইসকল লোকে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰি আহিছে কিন্তু বছৰৰ পৰা বছৰ ধৰি এই অঞ্চলটোত যেনেধৰণে উন্নয়ন হ'ব লাগিছিলে সেয়া কিন্তু আজি কোপতি হোৱা নাই যাৰ ফলত এই অঞ্চলটোৰ ৰাইজে বিভিন্ন সমস্যাৰ সন্মুখীন হৈ আহিছে স্থানীয় এগৰাকী যুৱক আছে তেওঁৰ সৈতে আমি কথা পাতিম কি নাম হয় নমস্কাৰ পোনপ্ৰথমে আপোনাৰ নিউজ এইটিনক ধন্যবাদ জনাইছোঁ আপোনালোকে আমাৰ সমস্যাবিলাক দাঙি ধৰিবৰ কাৰণে আপোনালোকে ইমান কষ্ট কৰি আমাৰ ৰাইজৰ মাজত আহি পাইছে ধন্যবাদ আৰু এইটো ক'বলৈ বিচাৰিছোঁ যে আমাৰ ঢেকাজলী সমষ্টিৰ অন্তৰ্গত বডবী গাঁও আছিলে এতিয়া বৰচলা সমষ্টিৰ অন্তৰ্ভুক্ত হৈছে তো গতিকে ৰাজনীতি আহি ইলেকশ্যন আহিলেই আমাৰ ৰাজনীতি নেতাবিলাক আমাৰ লগত আহে ৰাইজৰ মাজত আহে প্ৰতিশ্ৰুতি দিয়ে প্ৰতিশ্ৰুতিবিলাক প্ৰতিশ্ৰুতি হৈ থাকে কিন্তু ইলেকশ্যনৰ পিছত আহি আমাৰ ৰাইজৰ কোনো খা খবৰ বুজ নলয় খৰালি মাহতে এম্বুলেঞ্চ সোমাব নোৱাৰে নেকি নাই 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 খৰালি মাহতে এম্বুলেঞ্চ নোসোমায় আমাৰ বহুত মানে পেচেণ্ট আছে আমাৰ ঘৰতেই মৰিব লগা হৈছে বাৰিষাত কেনেকুৱা বাৰিষাততো আৰু ক'বই নালাগে এইটো আৰু মানে আমাৰ ঘৰতে মানে খালেও ঘৰত মৰিব লাগিব মানে নাখালেও ঘৰতে মৰিব লাগিব যাতায়তৰ এই বৰডুবি গাঁৱৰ সমস্যাৰ এই অঞ্চলটো জলমগ্ন হৈ পৰে বিশেষকৈ গৰাখনীয়াৰ সমস্যা আছে বিশুদ্ধ খোৱা পানীৰ সমস্যা আছে এই গাওঁখনত মহিলাসকল আছে আমি তেওঁলোকৰ পৰাও কিছু কথা পাতিম বাইদেউ কি কাম আপোনাৰ কি কবুলি সিং মোৰ নাম হয় লগতো ৰাস্তাখন চাইছে আমাৰ ৰাস্তা নাই পানী খাবৰ কাৰণেও নাই আমি বাঁহৰ কলৰ পানী খাওঁ দুফালে দুটা নদী আছে আৰু পোৱালিবিলাক স্কুলত ল'ব হ'লে আমি পানীৰ মাজত দাঙি দাঙি লৈ যাওঁ কেতিয়াবা মূৰতো ভয় লাগি যায় পানী হৈ যায় পোৱালিকতো স্কুলত দিবই লাগিব তথাপিও আমি লৈ যাওঁ দাঙি দাঙি বা কিবা কলাৰ ভূৰ চুৰ বনাইখিনি সেইবিলাকতো নাই এক খবৰ নলয় আৰু কিমান ভূতৰ আগত মানুহ আহি আহি কৈছে সেইটো দিম সেইটো দিম পিছত নাই যি লংকাত যায় সি ৰাৱণ হৈ বহি থাকে আমাক নাচায় একো নিদিয়ে মোক এতিয়াটো ঘৰত নাই নাই সেইটো নকওঁ আৰু সেইটো বাদেই দিলোঁ ৰাস্তাখনতো দিব লাগে ৰাস্তাটো নিদিয়ে একো নিদিয়ে আমাৰ ফালে

অটোক অশোক সিঙাৰ লগত দেখা পোৱা নাই আমি আমাৰ গাঁৱত আহা নাই চাগে মিটিঙত চাইছো নাহা নাই সি কৈছিলে প্ৰস্তুতি দিছিলে ৰাস্তা গড়ালিখন দিম তাৰপিছত কিন্তু তাৰ খবৰ নাই গৰাখনীয়া যেতিয়া হৈছিলে চাইছিলে কাম নকৰে আহিছিলে এইবাৰ আহিছিলে আমি দৌৰিখিনি গৈছিলো পিছত চাই কিনি সি কৈছে দিব বুলি কিয় নাই কি ক'ব আপুনি পিছফালে দিয়া হৈছে গাড়ীখন কেনে জনা পঞ্চাছ বছৰ পাৰ হৈ গ'ল পঞ্চাছ অঁ আপুনি চাওক পঞ্চাছ হৈ গৈছে ষাঠি হৈ গ'ল এই ষাঠি বছৰলৈকে মই চৰকাৰক ভোটদান কৰি আছোঁ কিন্তু আজিলৈকে মোক কোনো সা সুবিধা দিয়া নাই মোৰ ব্যক্তিগত নহয় মোৰ গাঁওখনৰ বাবে মোৰ এইখন গাঁও জৰাজনৰ গাঁও আমাৰ এইখন পথ আমাৰ বিচ্ছিন্ন হৈ গ'ল আমি বাৰিষাটো বলাব নোৱাৰোঁ সেইখিনি আমাৰ চৰকাৰে নেদেখি নেকি দেখি নিশ্চয় দিয়া কিন্তু কোনো কাম নকৰে যেতিয়া ইলেকশ্যন আহিব তেতিয়া প্ৰতিশ্ৰুতি যে এইটো কৰিম সেইটো কৰিম যেতিয়া ইলেকশ্যন পাৰ হৈ যাব তেতিয়া তেওঁ তাৰ চাংগত ধোৱা মোৰ বয়স এতিয়া মোৰ বয়স এতিয়া বৰ্তমান ছেভেণ্টি চিক্স পাৰ হৈ গ'ল দেখি নাপাল মোৰ গৰ উন্নয়ন দূৰকতা মোৰ অনুদান গৰটো আজিলৈকে দিয়া নাই নিজ এইটিন অসম নৰ্থ ইষ্টৰ চাইকেল নহয় টিলিঙা এই অনুষ্ঠানটোৰ জৰিয়তে আজি আমি উপস্থিত হৈছিলোঁ বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত বৰডুবি অঞ্চলত এশ এবুৰি সমস্যাৰে ভাড়াক্ৰান্ত বৰচলা বিধানসভা সমষ্টিৰ বৰডুবি অঞ্চলটো ৰাইজৰ যি সমস্যা এই সমস্যা সমাধানৰ ক্ষেত্ৰত কোনো এখন চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰা নাই এই বৰ ডুবি অঞ্চলৰ সমস্যা সমাধানৰ ক্ষেত্ৰত নমস্কাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ বিশেষ অনুষ্ঠান চাইকেল নহয় টিলিঙালৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু সন্মুখত যিহেতু এতিয়া নিৰ্বাচনী গৰম বতাহ গতিকে আজি আমি গহপুৰৰ বিভিন্ন প্ৰান্তৰ গাঁওসমূহলৈ যাত্ৰা কৰিম আচলতে গাঁওসমূহৰ প্ৰকৃতাৰ্থত উন্নয়ন হৈছেনে বা উন্নয়ন হ'বলৈ কি কি বা কি আছে সকলোবিলাক আজি আমি কথা পাতিম তেন্তে আহক মোৰ সৈতে যাত্ৰা আৰম্ভ কৰোঁ গহপুৰৰ বিভিন্ন প্ৰান্তলৈ মই গহপুৰৰ জালুকবাৰী অঞ্চলৰ গাঁৱে গাঁৱে যাত্ৰা কৰি আছোঁ আৰু এই মুহূৰ্তত এটি তিনিআলি পাইছোঁহি আৰু এটি পুলত কেইবাগৰাকীও ব্যক্তিক আমি দেখা পাইছোঁ আমি তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম দাদা ভালে আছে ভালে হয় এতিয়া অকণমান থিয়ৰি দিব নিৰ্বাচন আহি আছে এতিয়া লোকসভা নিৰ্বাচন গম পাইছেই ঊনৈছ এপ্ৰিলত অনুষ্ঠিত হ'ব গতিকে গাঁওবিলাকত এতিয়া পৰিৱেশ কেনেকুৱা হৈ আছে পৰিৱেশ এতিয়া ইলেকশ্যনৰ হাৱা ধৰক লাগিবলৈ মানুহৰ কিছুমান ধৰক গাঁৱলীয়া মানুহটো কাম বনতো ব্যস্ত হৈ থাকে মানুহখিনি সঁচাকৈয়ে দুখীয়া মানুহ উন্নয়ন কি হৈছে আপোনালোকৰ এই অঞ্চলটোত হৈছে নাই হোৱা বুলিও নকওঁ অনুদয় কিছুমান মানুহে পাইছে কিছুমান মানুহে পোৱা নাই চৰকাৰী ঘৰৰ দুখীয়া মানুহ বহুতো আৰু বাট পৰি আছে আৰু আমাৰ এই দ নং ৱাৰ্ডৰ চিৰতীয়া গাঁৱৰ ৰাস্তা দুটা হোৱা নাই আৰু আমি চৰকাৰ দিনত যদি ৰাস্তা পদূলি হয় তেতিয়া আমি সঁচাকৈ সুখী হ'ম এইবাৰ কেনেকুৱা প্ৰাৰ্থী আপোনালোকে জয় হোৱাটো বিচাৰিব জয় হোৱাটো মানে যিখিনি ৰাইজৰ কৰণীয় কাম কৰিবলগীয়া কাম সেইখিনি যিখিনি যিজন ব্যক্তিয়ে যিখন চৰকাৰে কাম কৰা চৰকাৰ আমাৰ সেই কাম কৰা চৰকাৰহে লাগে বৃদ্ধ পেঞ্চন পাইছা নাই বৃদ্ধ পেঞ্চন মানে মুঠতে আঢ়ৈশ আঢ়ৈশ পাইছোঁ তিনি হাজাৰ মানে দিম বুলি তেওঁ প্ৰতিশ্ৰুতি কৰিলে আজিলৈকে তিনি হাজাৰ আঢ়ৈশ টকা মানে বৃদ্ধ পেঞ্চন খাব পাৰিলে

শিক্ষা খণ্ডত হওক বা আপোনাৰ ধৰ্মীয় ক্ষেত্ৰত হওক চৰকাৰখনে কেনেধৰণে আগুৱাই নিছে উন্নয়ন হৈছেনে এই পাঁচ সাত আঠ বছৰে হ'ল আঠ বছৰত এই ৰাজ্যিক চৰকাৰক বা কেন্দ্ৰীয় চৰকাৰতো প্ৰায় ন বছৰ মানে হ'ল কেন্দ্ৰীয় চৰকাৰৰ পৰা যিখিনি ধৰ্মীয় ক্ষেত্ৰত বা শিক্ষাৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰক যিখিনি হেৰি দিছে বা ৰাজ্য চৰকাৰে যি পদক্ষেপ লৈছে এই পদক্ষেপত শিক্ষাৰ ক্ষেত্ৰত আমাৰ গহপুৰ সমষ্টি বা আমাৰ এই গাঁও অঞ্চলত বহুতো উন্নতি হৈছে কাৰণ শিক্ষাৰ ক্ষেত্ৰত আগতে ছাত্ৰ ছাত্ৰীসকলে যিবিলাক মানে শিক্ষা ব্যৱস্থাৰ স্কুলবিলাকৰ যি পঢ়া শুনাৰ যিটো পদ্ধতি আছিল আজিকালি নতুনকৈ শিক্ষক নিযুক্তি দিয়াত আগতকৈ শিক্ষা মানদণ্ড উন্নতি হৈছে আৰু ধৰ্মীয় ক্ষেত্ৰতো আগতে আমাৰ যিবিলাক সৰু সুৰা নামঘৰ আছিলে এই নামঘৰবিলাকত যোৱা যিটো আমাৰ ধৰ্মীয় এইটো এখন আঁচনি আছিলে আঁচনি আছিল আঁচনিখনৰ নামটো মই পাহৰিছোঁ আঢ়ৈ লাখকৈ টকা দি পেলাই প্ৰতিটো নামঘৰ উন্নত কৰিছে আৰু মানে উপাসনা এটা হেৰি মানসিক এটা সন্তোষ লোকসভা নিৰ্বাচন আহিছে গম পাইছা নাই পাইছো আপোনালোকৰ অঞ্চলটোত উন্নয়ন হৈছে নেকি উন্নয়ন অলপ অলপ হৈছে বহুত বাকী আছে কিছুমানে অনুদয় আঁচনি পোৱা নাই কিছুমানৰ ঘৰ পোৱা নাই কিছুমানে কুপন পোৱা নাই কি কি পাইছে মই একোৱে পোৱা নাই দুটা তিনিটা পোৱালি মই আছিলো কংগ্ৰেছত এতিয়া মই আহিলো বিজেপি কথা গাঁৱৰ মানুহক চুবুৰীয়া নাপোৱা ইমান খাতি কৰিছো মানে মোৰ মোৰ আঁচনি দি আছো বুলি নাই দিয়া নাই দিয়া নাই দিয়া দিছে কাৰোবাক কাৰোবাক ধনী মানুহে পাইছে আমি দুখীয়া গৰীব মানুহক দিব নেকি আমাৰ দুখীয়া গৰীব মানুহক নিদিয়ে দুখীয়া গৰীব মানুহক চিনি নাপায় নহয় কিন্তু চাৰিটা সন্তান বেলেগ হৈ আছে এটা এডোখৰত এডোখৰ কুটা পোৱা নাই ময়ো বুঢ়া বুঢ়ী হালে দোকানডোখৰ দি পেলানি যেনে তেনে দুবেলা দুমুঠি খাই আছো একো পোৱা নাই এইবাৰ কেনেকুৱা চৰকাৰে আশা কৰিব এইবাৰ চৰকাৰে যদি ৰাইজক যদি আমাক যদি ভাল মন শান্তি কৰে বুলি ইমান হৈছে বুলিও কব নোৱাৰো মাজে মাজে হৈছে মাজে মাজে নাই কম ভাবে চৰকাৰখনে কৈ আছে যে সকলোতে উন্নয়ন হৈছে সেইটো মিছা কথা সেইটো উন্নয়ন হৈ নহয় নাই আমাৰ গাঁৱৰ ৰাস্তাটোয়ে নাই